अप्स्वा अन्तरमृतमप्सु एषजमा आमुतः प्रशस्तये 2024 চনৰ ভিতৰত ৰাজ্যৰ 64 লাখ পৰিয়ালে পাব জল জীৱন মিছনৰ পানী। ২০২৪ৰ ভিতৰত 100% কাৰ্যক্ষম হৈ উঠিব জল জীৱন মিছন। ৰাজ্যৰ প্ৰতিটো পৰিয়ালৰ দূৰ হ'ব খোৱা পানীৰ সমস্যা। জল জীৱন মিছনৰ থিম সং মুকলি কৰি এই ঘোষণা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। এতিয়ালৈকে অসমৰ প্ৰায় 25 লাখ মানুহক আমি নলযোগে সংযোগ স্থাপন কৰিছো। আমাৰ লক্ষ্য হল যে 2024 চনৰ ভিতৰত 64 লাখ পৰিয়ালক 64 লাখ পৰিয়াললৈকে আমি এই নলযোগে পানী যোগান ধৰিম, যাৰ জৰিয়তে অসমৰ সমগ্ৰ পৰিয়ালৰ ঘৰত এই বিশুদ্ধ খোৱা পানী নলযোগে যোগান ধৰা হ'ব। বুধবাৰে জনস্বাস্থ্য কাৰিকৰী বিভাগে মুকলি কৰিলে জল জীৱন মিছনৰ এটি থিম সং। জল জীৱন মিছন চমুকৈ জেজেএমৰ প্ৰচাৰ প্ৰসাৰ আৰু প্ৰকল্পটোক বাস্তৱায়িত কৰিবলৈ প্ৰস্তুত কৰা হৈছে এই থিম সং। ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন। থিম সংটো প্ৰচাৰৰ বাবে দায়িত্ব দিয়া হ'ব 1 লাখ মহিলাক। গীতটিৰ জৰিয়তে জেজেএমক গঢ়ি তুলিব লাগিব গণ আন্দোলনলৈ। মহিলাই এই কামত জড়িত হ'ব, কাৰণ ইয়াৰ যিটো মোবাইল এপ, এই মোবাইল এপটো ঘৰে ঘৰে গৈ জড়িত হেৰি কৰিবৰ কাৰণে 1 লাখ মহিলা থাকিব। এই 1 লাখ মহিলাৰ মোবাইলে এই 1 লাখ মহিলাৰ প্ৰত্যেকে যাতে এই থিম সংটো গায়ে গায়ে লৈ যায়, এই কামটো তেখেতসকলে কৰিব লাগিব। পাৰিলেতো তেওঁলোক 8-10 জন মানুহ যাব, গায়ে গায়ে গান গাই যাব লাগে, যাতে দিক্ষু আৰু গীতাজীয়ে গোৱা গানটো তেওঁলোকে মুখে মুখে গাই যায়, যে ৰাইজক বুজাই যায় যে জল জীৱন মিছন কিমান ইম্পৰ্টেণ্ট। জেজেএম আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ উচ্চপদস্থ বিষয়াবৰ্গৰ উপস্থিতিত থিম সং মুকলি কৰি মন্ত্ৰী বৰুৱাই ক'লে, কৰাবাৰ ঘৰত 6 জন মানুহ আছে, 55 লিটাৰকৈ 30 লিটাৰ পানী ডেইলি তেওঁ পাব লাগিব। এনেকুৱা নহয় যে আজি পালে আৰু 3 দিন পিছত পাব, এইটো নহয়, প্ৰতিদিনে পাব লাগিব। প্ৰথম অৱস্থাত চলিত মাহৰ 13 তাৰিখৰ পৰা 10খন জিলাত কাৰ্যকৰী হৈ উঠিব আঁচনি ৰূপায়ণ। তাৰোপৰি আঁচনিৰ সফলতা আৰু ৰূপায়ণ পৰীক্ষণ কৰিব পৰাকৈ মোবাইল এপৰ জৰিয়তে বাৰ্তা পাব পৰাকৈ বিভাগ সচকিত হৈ থাকিব বুলিও দোহাৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। ব্যুৰো ৰিপৰ্ট, আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।